জয় হিন্দ দোস্ত, ফ্ৰম আসাম হোমগাৰ্ড। কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল আৰু মোৰো ভাল। বেয়া মাজতে চলি আছে, থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে। যিসকল লোকে ৰিফ্ৰেছাৰ ট্ৰেইনিং মৰা নাই, মানে আমাৰ গৃহৰক্ষী জোৱানৰ বিষয়ে কৈ আছোঁ, যিসকল লোকে ৰিফ্ৰেছাৰ ট্ৰেইনিং মৰা নাই তেখেতলোকৰ কাৰণে ভাল খবৰ। নৱেম্বৰত ৰিফ্ৰেছাৰ ট্ৰেইনিং আহি আছে আৰু ময়ো ইয়াৰ আগৰবাৰ যিটো ৰিফ্ৰেছাৰ ট্ৰেইনিং হৈছিল মই মৰা নাছিলোঁ, কাৰণে মই পষ্টিঙো পোৱা নাই। আৰু মোৰ দৰে বহুত ভাই বন্ধুৱে পষ্টিং পোৱা নাই ৰিফ্ৰেছাৰ ট্ৰেইনিং নেমাৰ কাৰণে, বহুত 3 বছৰ বহিবলগীয়া হ'ল আৰু ময়ো বহিবলগীয়া হ'ল। আৰু এতিয়া বৰ্তমান কামৰূপ জিলাৰ গ্ৰাম্য অঞ্চলৰ যি আছে তেখেতলোকৰ কাৰণে নটিচ আহিছে, 1 অক্টোবৰৰ পৰা ডকুমেণ্ট জমা ল'ব আৰু নৱেম্বৰত সেইটো ৰিফ্ৰেছাৰ ট্ৰেইনিং চালু হ'ব। আৰু কি কি ডকুমেণ্টছ লাগিব, কি কি নথি পত্ৰ লাগিব, মই সকলোবোৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক বুজাবলৈ চেষ্টা কৰিম বা দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সকলোকে চাই থাকিব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। তবলোক দিনকৈ আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। জাননী, ইয়াৰ দ্বাৰাই কামৰূপ মহানগৰ গ্ৰাম্য জিলা গৃহৰক্ষী বাহিনীৰ 55 বছৰ বয়সৰ অনুৰ্ধ স্বেচ্ছাসেৱক স্বেচ্ছাসেৱিকাসকলক জনোৱা হয় যে যিসকল গৃহৰক্ষী প্ৰশিক্ষণ প্ৰমাণ পত্ৰৰ ম্যাদ নাই বা তেওঁলোকে যদি পুনৰ কামৰূপ জিলা গৃহৰক্ষী বাহিনীৰ স্বেচ্ছাসেৱক স্বেচ্ছাসেৱী হিচাপে 3 বছৰৰ বাবে সেৱা আগবঢ়াবলৈ ইচ্ছুক, সেইসকল গৃহৰক্ষীক কামৰূপ জিলা গৃহৰক্ষী কাৰ্যালয়ৰ পৰা প্ৰপত্ৰ সংগ্ৰহ কৰি নিম্ন উল্লেখিত নথি পত্ৰ সহ অহা 1-10-2023 তাৰিখৰ পৰা 31-10-2023 তাৰিখৰ ভিতৰত কামৰূপ জিলাৰ গৃহৰক্ষী কাৰ্যালয়ত জমা দিবলৈ জনোৱা হ'ল। নিৰ্দিষ্ট তাৰিখ উকলি যোৱাৰ পাছত কোনো আবেদন গ্ৰহণ কৰা নহ'ব। গৃহৰক্ষী বুনিয়াদী প্ৰশিক্ষণৰ প্ৰমাণ পত্ৰ, পূৰ্বৰ শাৰীৰিক যোগ্যতাৰ ম্যাদ বৃদ্ধিৰ প্ৰমাণ পত্ৰ, শিক্ষা আৰু বয়সৰ প্ৰমাণ পত্ৰ, ইউনিফৰ্ম পৰিহিত পাছপোৰ্ট আকাৰৰ ফটো একপি, যিসকল গৃহৰক্ষীয়ে উচ্চ প্ৰশিক্ষণ বা দলপতি প্ৰশিক্ষণ গ্ৰহণ কৰিছে সেই প্ৰশিক্ষণৰ প্ৰমাণ পত্ৰৰ কপি, পান কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আৰু বেংক পাছবুকৰ প্ৰথম পৃষ্ঠা, উক্ত পত্ৰ সংগ্ৰহ পূৰণ কৰাৰ বাবে কোনো মাচুলৰ প্ৰয়োজন নাই। বাছনি তাৰিখত গৃহৰক্ষী বুনিয়াদী প্ৰশিক্ষণ প্ৰমাণ পত্ৰ, শিক্ষা, বয়স, পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টৰ লগতে চৰিত্ৰ প্ৰমাণ পত্ৰৰ মূল কপি লগত আনিবলৈ জনোৱা হ'ল। শাৰীৰিক স্বাস্থ্য ইত্যাদিৰ যোগ্যতা নিৰূপণৰ বাছনি তাৰিখ 2023 চনৰ ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব। সবিশেষ জানিবলৈ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিবলৈ জনোৱা হ'ল। জিলা অধীনায়ক গৃহৰক্ষী বাহিনী কামৰূপ 1 কামাণ্ডেণ্ট চহী হয়। আৰু ইতিমধ্যে আপোনালোকে নটিচখন চাই গম পালে, গতিকে আমাৰ ইয়াতো আহিব বা যোন জিলাত অহা নাই সকলো জিলাতে আহিব। নৱেম্বৰত হয়তো ট্ৰেইনিং আৰম্ভ হ'বই, গতিকে চিন্তা কৰিব নালাগে। যোন ডিষ্ট্ৰিক্টত অহা নাই সকলোৱে পাব। বৰ্তমান গুৱাহাটী কামৰূপ ওচৰত হৈগণে কামৰূপত প্ৰথমেই আহিছে আৰু আমাৰ নগাঁওটো আহিব। মই খবৰ ল'ম 25 তাৰিখে, মই আমনি গৈ আছোঁ। আৰু যদি আমনিত কোনোবা মোৰ ভাই বন্ধু চাই আছে এই মোৰ ভিডিঅ'টো বা মোৰ চেনেলটো যদি কোনোবাই চাই, নিশ্চয় মই লগ পাম। আৰু সিমানে আছিলে ভিডিঅ'টো। আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। তো আজিলৈ জয় হিন্দ, জয় ভাৰত।